নমস্কাৰ পুনৰবাৰ আপোনালোক সকলোকে মাইক্ৰ'ছফ্ট এক্সেলৰ অন্য এটা টপিকলৈ স্বাগতম জনাইছোঁ তো আজিৰ টপিকটো হৈছে যে মাইক্ৰ'ছফ্ট এক্সেলত আমি যিমানবিলাক ফৰ্মুলা ইউজ কৰোঁ যেনেকৈ আপোনাৰ এডিশ্যন ছাবষ্ট্ৰেকশ্যন মাল্টিপ্লিকেশ্যন আৰু ডিভিজন এই চাৰিটা ফৰ্মুলা আমাৰ হৈছে মেইন তাৰপিছত আমি বেলেগ বেলেগ ফৰ্মুলাছবিলাক পাই থাকিম যেনেকৈ মিনিমাম মেক্সিমাম এভাৰেজ তাৰপিছত আপোনাৰ ধৰি লওক এই যিবিলাক আমাৰ ধৰি লওক ট্ৰিমৰ কনষ্টেণ্ট যিবিলাক আমাৰ ফৰ্মুলা চববিলাক মই আপোনালোকক দেখাম তো আজি ফাৰ্ষ্ট যিকেইটা মেইন আপোনাৰ ফৰ্মুলা হয় এই চাৰিটা মই আজি ডিটেইলছ আপোনালোকক বুজাব খুজিছোঁ তো আমি যেতিয়া আমি কলমছ বাই কলমছ কৰোঁ ৰ' বাই ৰ' কৰোঁ আমি কেনেকৈ কৰিম সেইকেইটা বা বেছি নাম্বাৰ কৰিবলৈ বা কম নাম্বাৰ কৰিবলৈ কেনেকৈ কৰিম সেইটো মই আপোনালোকক দেখাম তো ইয়াতে মই কেইটামান নাম্বাৰ লৈছোঁ আপোনাৰ তো প্ৰথম নাম্বাৰটো মই ইয়াতে ইকুৱেল টু চাম কৰিছোঁ ব্ৰেকেট ষ্টাৰ্ট কৰিছোঁ ফাৰ্ষ্ট নাম্বাৰটো মই দিছোঁ D4 কলমছ আছে D ৰ' আছে 4ত তো মই D4 ইয়াতে লিখিছোঁ চিফ্ট ইজ টু ডাবল ডটছটো মই দি দিছোঁ চিফ্ট ইজ টু দেন লাষ্ট নাম্বাৰটো মই চাব লাগিব লাষ্ট নাম্বাৰ হৈছে I4 তো ফাৰ্ষ্ট আৰু লাষ্ট নাম্বাৰটো চালে হৈ যাব ইয়াত আপুনি ডাইৰেক্ট ক্লিক কৰি দিলেও হৈ যাব যদি আপোনাৰ কলমছটো এড নহয় কলমছটো এড মই এইকাৰণে কৰি দিছোঁ যদি আপুনি কলমছটো এড কৰি তেতিয়া আপোনাৰ বস্তুখিনি বুজি পোৱাত ইজি হয় বা কলমছ কি হয় ৰ' কি হয় সেই বস্তু আপোনাৰ মনত থাকিব সেইকাৰণে আপুনি পাৰালৈকে ক্লিক নকৰিব যেতিয়া আপুনি ক'ৰবাত কাম কৰিব তেতিয়া আপুনি শ্বৰ্টকাটবিলাক ইউজ কৰিব কিন্তু যদি যেতিয়া আপুনি শিকিব কৰিব তেতিয়া আপোনালোকে শ্বৰ্টকাটবিলাক খুব বেছি ইউজ নকৰিব কাৰণ তেতিয়া আপোনাৰ মেইন যি বেছিক থিম হয় সেইটো পাহৰি যোৱা যায় তো মই কৰিলোঁ তো পঠালিকে মই কৰিলোঁ তো মই ফাৰ্ষ্ট D4 আছিলে দেন ইয়াতে আছিল I4 এতিয়া মই যদি থিয়কৈ কৰিছোঁ মই কলমছত কৰি যদি কৰিছোঁ তো মই কি কৰিব লাগিব তো ইকুৱেল টু চাম একে হয় ব্ৰেকেট ষ্টাৰ্ট ফাৰ্ষ্ট নাম্বাৰটো আছে E8 আছে E8ত আছে দেন ছেকেণ্ড নাম্বাৰটো আছে মোৰ E13 এতিয়া কথাটো হ'ল কি যেতিয়া আমি কলমছ ৰত পথালিকে কৰিছোঁ পথালিকে কৰিলে আমাৰ কি হ'ব যে নাম্বাৰ দুটা কলমছত থাকিব দুটা বেলেগ বেলেগ কলমছত থাকিব আৰু ৰ' একেটাই থাকিব যদি আমি পথালিকে কৰোঁ যদি আমি থিয়কৈ কৰোঁ তেতিয়াহ'লে কি হ'ব যে কলমছ একেটা থাকিব আৰু ৰ' আমাৰ বেলেগ বেলেগ থাকিব তো যদি আমি এইটো আপোনাৰ মনত হৰিজেণ্টেল ভাৰ্টিকেল এইটো বস্তু আপোনালোকে জানি থ'ব যে পথালিকে যদি আমি কৰিব লাগে মই সহজকৈ আপোনালোকক বুজাই দিছোঁ যদি আমি পথালিকে ফৰ্মুলাটো কৰিব লাগে তেতিয়াহ'লে আপোনালোকে ফাৰ্ষ্ট নাম্বাৰটো আৰু লাষ্ট নাম্বাৰটো ল'ব ফাৰ্ষ্ট নাম্বাৰটো মানে হৈছে আপোনাৰ D4 লাষ্ট নাম্বাৰটো হৈছে I4 এইটো হৈছে ইয়াত আমি দুটা কলমছ পাইছোঁ যেতিয়া আপুনি থিয়কৈ কৰিব ইয়াত কলমছ এটা পাব ৰ' আপুনি আপোনালোকে দুটা পাব এইটো হৈছে অটোচাম মই আগৰটোতো দেখালোঁ অটোচাম কৰিবলৈ এতিয়া ক্লিক কৰিব ক্লিক কৰি পেলাই অটোচামত গৈ ক্লিক কৰি দিলে আপোনাৰ ফৰ্মুলাটো অট'মেটিক আহি যাব এতিয়া মই ছাবষ্ট্ৰেক্টটো আপোনালোকক দেখাম এবাৰ ধৰি লওক আমি যেতিয়া এড কৰোঁ এডিশ্যন কৰোঁ এডিশ্যনৰ ফৰ্মুলাত আমি এইটো ছাবষ্ট্ৰেক্টৰ ফৰ্মুলা ইকুৱেল টু ব্ৰেকেট ফাৰ্ষ্ট নাম্বাৰ মাইনাছ ছেকেণ্ড নাম্বাৰ দুটা নাম্বাৰ আছে আমাৰ এডিশ্যন যেতিয়া কৰোঁ এডিশ্যন আমি বহুতটা নাম্বাৰ উঠাই ফাৰ্ষ্টটো লাষ্টটোলৈ মাজৰকেইটা অট'মেটিক লৈ লয় যদি আমি ছাবষ্ট্ৰেক্ট কৰোঁ মাল্টিপ্লিকেশ্যন বা ডিভিজন কৰোঁ বহুতকেইটা নাম্বাৰ এতিয়া প্ৰত্যেকটা ইনক্লুড কৰিব লাগিব তো কেনেকৈ কৰিব লাগিব মই আপোনালোকক দেখাই দিছোঁ তো ইয়াতে চাওক ফাৰ্ষ্ট নাম্বাৰটো আছে আপোনাৰ 78ৰ পৰা মই 5642 ইমানকেইটা নাম্বাৰ মই মাইনাছ কৰিব খুজিছোঁ যে কেনেকৈ কৰিম তো ফাৰ্ষ্ট আছে ইকুৱেল ব্ৰেকেট ষ্টাৰ্ট কৰিলোঁ ফাৰ্ষ্টটো প্ৰত্যেকটা আমি ক্লিক কৰিব মাইনাছডাল দি থাকিব ক্লিক কৰি থাকিব মাইনাছটো দি থাকিব ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিব আপোনাৰ চলিউশ্যনটো ওলাই যাব যিটো একজেক্ট চলিউশ্যন হয় সেইটো ওলাই যাব মানে যদি আমি ছাবষ্ট্ৰেক্টত বহুতটা নাম্বাৰ কৰিব লাগে তেতিয়াহ'লে প্ৰত্যেকটা নাম্বাৰ ইউজ কৰিব লাগিব আৰু যদি আমি এডিশ্যনত বহুতটা নাম্বাৰ কৰিব লাগে তেতিয়াহ'লে আমি ফাৰ্ষ্ট নাম্বাৰ আৰু লাষ্ট নাম্বাৰটো এড কৰিলে হৈ যাব তো সেই বস্তুটোৱে মই আপোনাক ক্লিয়াৰ কৰি দিব খুজিছোঁ যে এডিশ্যনত বহুতকৈ নাম্বাৰ থাকিলে প্ৰথমটো লাষ্টৰটো ল'লে হৈ যায় কিন্তু এডিশ্যনৰ বাহিৰে যি বাকী তিনিটা যে ফৰ্মুলা আছে এই তিনিটা ফৰ্মুলাত যদি বহুতকেইটা মেক্সিমাম নাম্বাৰ যদি আমাক দিয়া থাকে তেতিয়াহ'লে আমি কি কৰিব লাগিব প্ৰত্যেকটা নাম্বাৰক আমি ইনক্লুড কৰিব লাগিব ইয়াৰ মেইন কাৰণটো হৈছে এইটো তো থিয়কৈ কৰিলোঁ এতিয়া পথালিকে যদি পথালিকে কৰিলে মই থিয়কৈ এইটো কৰি দেখাম একেই হয় এইটো মই আপোনালোকক দেখাইছোঁ তো ইকুৱেল ফাৰ্ষ্ট নাম্বাৰ ক্লিক কৰিব মাইনাছ ছেকেণ্ড নাম্বাৰ থাৰ্ড নাম্বাৰ ফ'ৰ্থ নাম্বাৰ ফিফ্থ নাম্বাৰ ব্ৰেকেট ক্ল'জ এণ্টাৰ মানে যিমানটা আপোনাৰ নাম্বাৰ গৈ থাকিব সিমানটা আপুনি ক্লিক কৰি গৈ থাকিব বা কলমছ নাম্বাৰ ৰ' নাম্বাৰটো এড কৰি দিব সেইটো একেই হয় তো এডিশ্যন ছাবষ্ট্ৰেকশ্যনটো হৈ গ'ল প্লাছ আৰু মাইনাছৰ ফৰ্মুলাটো হৈ গ'ল কিবা যদি আপোনালোকৰ ডাউট থাকে আপোনালোকে মোক সুধিব পাৰে কমেণ্টত সুধিব এইবিলাক দৰকাৰী বস্তু হয় আপোনালোকে চাব বস্তুবিলাক এটা হৈছে মাল্টিপ্লাই কৰিম মোৰ দুটা নাম্বাৰ ফাৰ্ষ্ট নাম্বাৰ ষ্টাৰটো প্ৰেছ কৰিব বা চিফ্ট 8 প্ৰেছ কৰিলেও হৈ যায় ব্ৰেকেট ক্ল'জ কৰিব এণ্টাৰ কৰিব মাল্টিপ্লাই কৰিলোঁ 12 5 গুণ 60 এইটো হ'ল যদি মই মাল্টিপ্লাইটো যদি মেক্সিমাম নাম্বাৰ কৰিবলৈ বহুতকৈ নাম্বাৰ ধৰক মই মাল্টিপ্লাই কৰিব লাগে এতিয়া কেনেকৈ কৰিম ছেইম হয় ইকুৱেল ব্ৰেকেট ফাৰ্ষ্ট নাম্বাৰ ইনটু ছেকেণ্ড নাম্বাৰ
ইনটু থাৰ্ড নাম্বাৰ ইনটু ফ'ৰ্থ নাম্বাৰ মানে যিমানটা নাম্বাৰ থাকে 5 6 7 8 যিমানটা নাম্বাৰ থাকে আপোনালোকে ইনক্লুড কৰি গৈ থাকিব সলিউশনটো অটোমেটিক ওলাই যাব এইটো হৈছে আপোনাৰ মাল্টিপ্লিকেশ্যন মাল্টিপ্লাই আমি কেনেকৈ কৰোঁ পূৰণ কেনেকৈ কৰোঁ পথালিকে কৰিলোঁ এটা থিয়কে কৰিব লাগিলে সেই একে হয় বস্তুকেইটা আমি যেনেকৈ পথালিকে যেনেকৈ কৰিছোঁ মাত্ৰ থিয়কে কৰিলে পথালিকে মই আপোনাক বুজাইছোঁ যদি আপুনি পথালিকে কৰিলে আপোনাৰ কি হ'ব কলমছ দুটা হ'ব ৰ' এটা হ'ব আৰু যদি আপুনি থিয়কে কৰে যদি আপুনি কলমছত কৰে তেতিয়াহ'লে কলমছ এটা হ'ব আৰু ৰ' দুটা হ'ব এইটো হ'ল এইটো মই মাল্টিপ্লাই কৰি দিলে নহয় থিয়কে একে হয় ফাৰ্ষ্ট নাম্বাৰ ছেকেণ্ড নাম্বাৰ থাৰ্ড নাম্বাৰ ফ'ৰ্থ নাম্বাৰ কৰিছোঁ এটা কৰি দিছোঁ এতিয়া মই ডিভিজনটো কৰিম মানে হৰণটো তো মই 60 3ৰে হৰণ কৰিম ইকুৱেল ব্ৰেকেট ফাৰ্ষ্ট নাম্বাৰ ডিভাইডৰ চিম্বলটো দিব যেতিয়া স্লেছ হয় ছেকেণ্ড নাম্বাৰ ব্ৰেকেটটো চেণ্টাৰ প্ৰেছ কৰি দিলে আপোনাৰ এইটো ডিভিজনটো ওলাই যাব তো এইখিনি বস্তুৱে হয় আপোনালোকে চাব ধুনীয়া ফৰ্মুলাবিলাক পুট কৰিব ফৰ্মুলা চাই লিখি ল'ব তো 89ক মই 4ৰে ডিভাইড কৰিম ব্ৰেকেট লো চেণ্টাৰ 22.25 ৰিজাল্ট ওলাইছে ইয়াতে ক্লিক কৰিব আপোনাৰ চলো ফৰ্মুলা বাৰত আপোনাৰ ফৰ্মুলাখিনি পাই যাব চামৰ ফৰ্মুলা আমি চাব আমি ইয়াৰ পিছত আপোনালোকৰ ছিটবিলাক যেনেকৈ মাৰ্কশ্বিট কেনেকৈ বনায় ইনষ্টলমেণ্ট ছিট কেনেকৈ বনায় চেলাৰী ছিট কেনেকৈ বনায় বা মানে মান্থলি বাজেট ছিট কেনেকৈ বনায় তো সেইবিলাক বস্তু আপোনালোকক মই দি থাকিম তাৰ আগতে আমাক ফাৰ্ষ্ট যিটো বেছিক হয় যে আমাৰ ফৰ্মুলা তো ফৰ্মুলাখিনি জানিব লাগিব তাৰ কাৰণে মই আজি আপোনালোকক ফৰ্মুলাখিনি ডিটেইলছত দিছোঁ মই আগতে ফৰ্মুলা শ্বৰ্টছ কেইটামান দিছিলোঁ আপোনালোকে চাইছে হ'লেও বহুতে তথাপি মই আজি বস্তুখিনি ডিটেইলছত বুজাই দিলোঁ যে পথালিকে কৰিলে কি হ'ব বা থিয়কে কৰিলে কেনেকুৱা হ'ব বা ডিফাৰেঞ্চ কি আছে ইয়াৰ ভিতৰত তো সেইটো আপোনালোকক বুজাই দিছোঁ আজি তো এটা মই যিখিনি ফাইনেল ফৰ্মুলা পথালিকে কৰি মই য়েলো কালাৰ মাৰ্কিং কৰিছোঁ যিখিনি মই পথালিকে কৰিছোঁ সলিউশ্যন য়েলো কালাৰটো হৈছে এইটো হৈছে হাইলাইট কালাৰ হয় আৰু ৱৰ্ডত পাইছে একে হয় ৱৰ্ড এক্সেলত একে হয় বস্তু তো যিখিনি মই থিয়কে কৰিছোঁ সেইখিনি মই ৰেড মাৰ্কিং কৰিম যাতে আপোনাক বস্তুটো বুজি পায় যে পথালিকে কৰাখিনি মই য়েলো আপোনাৰ মাৰ্কিং কৰিছোঁ আৰু থিয়কে কৰাখিনি মই ৰেড মাৰ্কিং কৰিছোঁ এক প্ৰকাৰ আপোনালোকে গম পালে যে কেনেকৈ হাইলাইট কালাৰটো এক্সেলত ইউজ কৰে সেইটো আপোনালোকক একেলগে দেখাই দিলোঁ তো গোটেই বস্তুখিনি আপোনালোকে ধুনীয়াকৈ চাব এক্সেলৰ ছিটখনত কিমান কি কয় ৱৰ্কশ্বীট স্প্ৰেডশ্বীট কয় কিমান কলমছ থাকে কিমান ৰ' থাকে মই এইটো আপোনালোকক কৈছোঁ ৰৈ থাকে 10,48,576 আৰু কলমছ থাকে আপোনাৰ 16,384 এইখিনি আপোনাক চাই ল'ব ধুনীয়াকৈ লিখি ৰাখিব কিছুমানে স্প্ৰেডশ্বীট মানে বুজি নাপায় তো এক্সেলৰ ছিটখনকে সাধাৰণতে স্প্ৰেডশ্বীট বুলিও কোৱা যায় আৰু এইবিলাক যিখিনি ফৰ্মুলা আছে যিখিনি আপোনাৰ সেইখিনি মই আপোনাক বেলেগকৈ ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ ছিট বনাই দিম আপোনালোকে ধুনীয়াকৈ পাই থাকিব যেনেকৈ মই ৱৰ্ডখিনি আপোনালোকক বুজাইছোঁ ৱৰ্ডখিনি যেনেকৈ আপোনালোকৰ আগত মই আনিছোঁ ঠিক তেনেকৈ মই এক্সেলখিনি আপোনালোকক আনিম আৰু কম্পিউটাৰৰ যিখিনি কোৰ্চৰ যিখিনি বস্তু হয় চবখিনি মই আপোনালোকক শিকাম যিখিনি ধৰি লওক মোৰ যিখিনি নলেজ আছে সেই নলেজখিনিৰ ওপৰত মই আপোনালোকক দিব চেষ্টা কৰিম তো আজি এইখিনি আছিলে তো আপোনালোকে চাব ধুনীয়াকৈ আপোনালোকে প্ৰেক্টিছ কৰিব বেছিক বস্তু সদায় এটা বস্তু মনত ৰাখিব যেতিয়া আপোনালোকে কিবা এটা কৰিব আগতে বেছিক কনচেপ্টটো ক্লিয়াৰ থাকিব লাগিব তেতিয়া আপোনাৰ যিমান ডাঙৰ প্ৰগ্ৰেম নহওক আপোনাৰ সলিউশ্যনটো অট'মেটিকেলি ওলাই যাব তো আজি টপিকটো এইখিনি আছিলে আশা কৰিছোঁ আপোনাক টপিকটোৱে যথেষ্টখিনি সহায় কৰিব যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুন আপোনাৰ ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম